নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো আজি অন্য এটা আভেদলৈ আজি আমাৰ গাঁৱত তিনিদিন অবিৰতভাৱে ভাগৱত পাঠ চালি থাকিব আজি ৰাতিলৈ গুণমালা হ'ব আৰু দিনত ভাগৱত যাত্ৰা হ'ব মই ভাগৱত যাত্ৰাত উপস্থিত থাকিব নোৱাৰিম মই নগাঁৱলৈ যাম বিশেষ জৰুৰী কামৰ কাৰণে যদিহে নগাঁৱৰ পৰা যদি সোনকালে আহিব ভালে যদিহে নাপাওঁ উপায় নাই তথাপি মোৰ লগৰ এটাক কৈ থৈ দিছোঁ মই নগাঁৱালৈ যাম জৰুৰী কামৰ কাৰণে এতিয়া ভিডিঅ'টো কৰি দিবচোন কি কৈছে হ'ব মই কৰি দিম তেতিয়াহ'লে ভালেই হ'ব আৰু এতিয়া মই নগাঁৱলৈ যাওঁ এতিয়া মোৰ এনেকৈ ভিডিঅ' বেছি বনাই থাকিলে বেছি দেৰি হৈ যাব গা পাটো ধুবলৈ যাওঁ গা পাটো ধুই কৰি আহি তেতিয়া সোনকালে ৰেডি হ'লে নিজৰ কাৰণে পালে তেতিয়া সোনকালেও পামহি সোনকালে নাহিলেও একো নাই বাৰু মোৰ লগৰতে বনাই দিম বুলি কৈছে নহয় সি বনাই দিব আৰু এতিয়া মই গা পাটো ধুবলৈ যাওঁ আৰু এতিয়া মই গা পা ধুই কৰি আহিলোঁ আৰু এতিয়া মই নগাঁৱলৈ যাওঁ নগাঁৱৰ পৰা যিমান ইয়াৰ পৰা যিমান সোনকালে যাম সিমান নিজৰ কাৰণে ভাল এতিয়া মই সোনকালে পামহি ভাগৱত মানে যাত্ৰাখিনিও পামহি তেতিয়া ভাল লাগিব আৰু এতিয়া মই ভাতকেইটা খাই কৰিলোঁ সোনকালে ওলাব লাগে আৰু পল Terima kasih. এতিয়া মই নগাঁৱৰ পৰা আহি পাই গ'লহি বহুত দেৰি হৈ গল অহা ভাগৱত যাত্ৰাও ইতিমধ্যে শেষ হৈ গৈছে আৰু এতিয়া গছলত মানে আমাৰ যিখন ভাগৱত পাঠ হৈছে তাত গছ তলত আছে আৰু তাত এতিয়া ভকতসকলে নাম গাই আছে এতিয়া মই ওলাই কৰি যাওঁ আৰু ৰেডি হৈ পেলাই ধূতি পিন্ধি পাঞ্জাৱী নিপিন্ধোৱা আছে তাতে পিন্ধোৱা বহুত গৰম লাগিছে আৰু এতিয়া ওলাম আৰু ধুতি পাঞ্জাৱী পিন্ধি পেলাই মই লগ গছ তলৰ সেই ভাগৱত পাঠলৈ এতিয়া মই যাবলৈ ওলাইছোঁ আৰু সেইয়া তলাটো লগাই লওঁ আৰু তলাটো লগাই লৈ পেলাই এতিয়া যাওঁ আৰু গছ তলৰ সেই ভাগৱত পাঠলৈ ত' এয়া এতিয়া মই গছ তল আহিয়ে পাই গ'লোহি দিনৰ ভাগৰ অনুষ্ঠানখিনি ইমান ভালদৰে দেখুৱাই নাথাকোঁ ৰাতিলৈ ঘূণমূলা হ'ব নাই ভালদৰে দেখুৱাই দিম এতিয়া অলপ থুলমূলকৈ দেখুৱাই দিছোঁ এতিয়া ভকতসকলে নাম গাই আছে নাম প্ৰসংগ শেষ হোৱাৰ পিছতে তাৰপিছত প্ৰসাদ আৰু সিঁচি দিব তাৰপিছত ঘাঁ ঘৰিয় তাৰপিছত সন্ধিয়াহে আহিম আৰু ভকতৰ নাম গাই কৰি হৈ গ'ল আৰু এতিয়া আমাৰ ভাগৱতত যিজন ভকতে ব্যাখ্যা কৰিব তেওঁ কিছুমান গুৰুত্বপূৰ্ণ কথা কোৱা আছে কি কোৱা আছে শুনকচোন এবাৰ

একেবাৰে সন্ধিয়াহে আহিম আৰু এতিয়া মই ঘৰ আহি পাই গ'লো সি সন্ধিয়াকে গুণামালা বাৰু তালৈও যাম সন্ধিয়া হোৱাৰ লগে লগে যিটো ভাগৱত যাত্ৰাৰ যিটো ভিডিঅ' মোৰ লগৰ বনাম বুলি কৈছিলে সি বনাব ইমান তেনেকৈ নোৱাৰিলে সি তাৰ অসুবিধাৰ কাৰণে সি যাব নোৱাৰিলে তালৈ আৰু লগতে মানে কিয় যাব নোৱাৰিলে সি মোক কৈছে বাৰু কথাটো তাৰ মাক দেউতাক মানে ভাগৱতলৈ গৈ মানে তাক ঘৰ ঘৰতে মানে ঘৰ ৰখাই কৰি থৈ গুচি গ'ল সেইটো কাৰণে যাব নাই দে মানে সি যেতিয়া এনেকৈ ভাগৱত যাত্ৰা ঘূৰাই যায় তেতিয়া তাৰ ঘৰখন খুটি যাওঁতে তেতিয়া অলপমান কৰিছিলা বাৰু তেতিয়াই আৰু এতিয়া অলপমান ৰেষ্ট লওঁ মোবাইলটো চাৰ্জ নাই অৱশ্যে চাৰ্জ দিলোঁ ৰাতিলৈ যিহেতু লাগিব মোবাইলটো আৰু ভাগৰ লাগিছে খুব দিনটো যিহেতু ঘূৰি পকি আছোঁ নগাঁৱৰ পৰা আহিলোঁ দিনটো বহুত মানে ভাগৰ লাগিছে আৰু এতিয়া ৰেষ্ট অলপ ৰেষ্ট কৰি লওঁ মোবাইলটো অলপ ৰেষ্ট ল'ব লাগিব এতিয়া বাৰু মোবাইলটো চাৰ্জ দিব লাগিব চাৰ্জ দিলে সি এতিয়া পাৱাৰফুল হৈ যাব ন এতিয়া মোবাইলটো চাৰ্জ দি লওঁ আৰু আৰু লগতে লাইনটো নাই বাৰু এতিয়া লাইনটো নাই যদিও লাইন আহিবই নহয় চাৰ্জ হৈ থাকিব তাৰপিছত আৰু লাইনটো আমাৰ তেনেকৈ ইমান অসুবিধা নকয় বাৰু আহি যাব অলপ পিছতকৈ হ'লেও এতিয়া অলপ ৰেষ্ট লওঁ আৰু এতিয়া সন্ধিয়া হৈছে আৰু ধুনীয়াকৈ সাজি কাজি ওলাইছোঁ আৰু অলপ পিছত ঘূৰ্ণমেলা হ'ব এতিয়া প্ৰথমতে লগৰটো ঘৰলৈ যাই লওঁ তাৰ লগত একেলগে যাম আৰু এতিয়া আমি দুটা যাবলৈ ওলাইছোঁ ভাগৱতলৈ আৰু অলপ পিছতকৈ গুণমালা কাপোৰ এতিয়া গুণ আৰু ইয়াকে মই ভিডিঅ'টো কৰিব দিছিলোঁ সি মানে অসুবিধা হোৱাৰ কাৰণে বনাব নোৱাৰিলে তাৰ ঘৰ ৰখীয়া কৰি থৈ দিলে তাৰ মাক বাপেক মানে ভাগৱতলৈ গুচি গ'ল মানে ভাগৱত যাত্ৰা আছিল যে তালৈ গুচি গ'ল ঘৰৰখীয়া কৰি থৈ দিলে সেইটো কাৰণে সি যাব নোৱাৰিলে বা একো নাই মানুহৰ অসুবিধা থাকেই বাৰু মোৰ অসুবিধা হৈছিল কাৰণে ময়ো তেনেকৈ উপস্থিত থাকিব নোৱাৰিলোঁ ভাগৱত যাত্ৰাত আৰু আজি গুণমালা বেছি ভাল লাগিব আগতেও পাইছোঁ গুণমালা তেনেকৈ এইবাৰো আমাৰ পাম আৰু আগতেও আমাৰ গাঁৱত ভাগৱত হৈছিলে তেতিয়া মোৰ তেনেকৈ ইউটিউব চেনেলটো নাছিলে তেতিয়া ইউটিউব চেনেলটো এতিয়া প্ৰথম পাব গুণমালা আৰু এতিয়া মোৰ লগৰ আৰু এজনৰ ঘৰলৈ যাম তাৰ লগ কৰি পেলাই তাৰপিছত আমি তালৈ যাম আৰু ভাগৱতলৈ এতিয়া আমি আমি তিনিটা ভাগৱতলৈ গৈ আছোঁ আৰু ইয়াৰ আমাৰ ৰিংকুমণি দাস ইও আমাৰ লগত জইন কৰিছে আমি যাম বাৰু তালৈ এতিয়ালৈকে ষ্টাৰ্ট হোৱাই নাই হ'ব আৰু লাহে ধীৰে নাম গোৱাই নাই নাম গঢ়াৰ পিছতে গুণমেলা যাব আৰু এতিয়া বোলক আমি বস্তাল যাওঁতে পূৰা ভালদৰে দেখা কৰা নহ'লে বহুত উৎপাত হ'ল মই মানে দেৰিকাহি পাইছোঁহি নাযাওঁ পা যে সেইটো কাৰণে দেৰি হৈ গ'ল আৰু এতিয়া ভালদৰে গৈ দেখুৱাই দিমগৈ তাত এতিয়া মই ৰাস মন্দিৰতে আছোঁ আপোনালোকৰ পৰা হোৱা নাই ভাগৱত মাজে ৰাস মন্দিৰটা চাইডে ৰাস মন্দিৰতে আছোঁ আৰু মোৰ পিছতে মিঞু দাস চিৰা বঢ়িয়া আছে সেয়া আৰু দেখুওৱা হৈছে পদুম ফুল পদুম ফুলপা ইয়াত ডেকৰেশ্যন ডেক'ৰেশ্যন কৰি আছে সেয়া পদুম ফুলপা ডেক'ৰেশ্যন কৰি আছে ধুনীয়াকৈ আৰু তাৰে পিছতহে গোলমালা কাপোৰ অলপমান বহি আছো ভকতসকলো সেয়াই বঢ়িয়া আছে বঢ়িয়া ভকতসকল বঢ়িয়া আছে আৰু মোৰ লগত আৰু এজন আহিছে সেইজন নামটো কৈ দিয়া গৌৰাংগ গৌৰাংগ আৰু এটা চেনেল আছে এন বি ফ'ৰ এক্স

প্ৰদূষণ বা ধুনীয়াকৈ ডেক'ৰেশ্যন কৰা হৈ গ'ল আৰু এতিয়া যিজন ব্যাখ্যা কৰা ভকত তেওঁ গুণামালা গাবলৈ আৰম্ভ কৰিছে আৰু এতিয়া গুণামালা গাবলৈ গ'লে কি ধুনীয়া লাগে তেওঁ শুনক আপোনালোকে গুণামালা হৈ গ'ল আৰু এতিয়া সকলো ৰাইজ এয়া বঢ়িয়া আছে অলপ চতকৈ বস্তু দিব আৰু কেনেকুৱা লাগিছে ভাগৰ লাগিছেনে ভাগৰ মানে মোৰ ইমান ভাগৰ লগা নাই মই নাচা নাছিলোঁ মোৰ বহুত ভাগৰ লাগিছে আৰু গৰমো লাগিছে এতিয়া অলপমান ৰেষ্ট ল'ব আৰু ঐ কেনেকুৱা লাগিল অঁ আৰু এতিয়া সকলো ৰাইচ এয়া বঢ়িয়া আছে অলপ পিছতকৈ বস্তু দিব আৰু হাঁহাৰী আমি দিব ফ্ৰাই কৰি পেলাই যাম আৰু প্ৰসাদ দিছোঁ আহাৰ মঠি দিয়াৰ পিছত গুণমালা গাই শেষ কৰি হৈ যোৱাৰ পিছত এতিয়া ভকতসকলে নাম গাবলৈ আৰম্ভ কৰিছে আৰু নাম গাই শেষ কৰাৰ পিছতে তাৰপিছত ভোজটোৰ আয়োজন কৰিব আৰু নাম গাই শেষ হৈ গৈছে আৰু এতিয়া সকলো ৰাইজকে ভোজ দিবলৈ আৰম্ভ কৰিছে ভোজটো আয়ে কৰি হোৱাৰ পিছতে তাৰপিছত আমি সকলোখিনি ঘৰা ঘৰি হ'ম আৰু আজি প্ৰথম দিনা অনুষ্ঠান আজি গুণমালা আৰু কাইলৈ পৰা ভাগৱত পাত অনুষ্ঠান হ'ব আৰু এতিয়া আমি ৰাস মন্দিৰৰ পৰা ঘৰলৈ গৈ আছো আৰু কাইলৈ পৰা ভাগৱত পাত ষ্টাৰ্ট হ'ব আজি গুণমালা আজি বহুত ধুনীয়া সুন্দৰ পৰিৱেশ এটা হ'ল আৰু এতিয়া বহুত ভাগৰ লাগিছে এতিয়া কেইটামান লাগিছে এটা তিনি এটা তিনি হৈছে বহুত দেৰি হৈ গৈছে এনে এইবিলাক অনুষ্ঠানবিলাক হ'লে বহুত দেৰিলৈকে হয়েই বাৰু আৰু এতিয়া বহুত ভাগৰ লাগিছে আৰু আজি ভিতৰত ইমান দীঘলীয়া নকৰোঁ আৰু আজি প্ৰথম দিনা অনুষ্ঠানটো আজি ইমান এটা সমাপ্ত কৰিছোঁ আৰু ভিডিঅ'টো চাই যদি নিশ্চয় ভাল পায় তেন্তে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰি ভাণ্টা বাদাম দি ক্লিক কৰি দিব আৰু লগতে এটা কথা শুনো আৰু লাষ্টৰ দিনাখন মই আৰু এটা ব্লগ বনাম যিহেতু লাষ্টৰ দিনা ন সেইদিনাখনো এটা ভ্লগ বনোৱা হ'ব আৰু লগতে বাই বাই জয় অসম